Halo বন্ধুসকল মই আজি আছো মামুরা গাঁওখন নাম আছে পটিসুক গাঁও মই ইয়ালে মই ভন্টি হেতখলে আইছো বহুত দিনৰ মুৰত বহুত দিন মানে দুবছৰ তিনি বছৰ পাছত আহিছো এই ভিডিঅ' এটা লব লৈছো ভাইটি এটা মু ভন্টি লৰাটোৱে মাছ ধৰি আছে মই দেখাম এইয়া আমাৰ ভন্টি লৰাটোৱে মাছ ধৰি আছে ধুনীয়াকে মই দেখাই দিছো এই দেখাই দিছো ধুনীয়াকে এইটো আমাৰ ভণ্টি লোৱা নিতু পাইছা না নিতু অঁ এইটোতে ধৰি থাকে দুজনী এজনী ওলায় এতিয়া নিচাদৰ সৈতে আহিছে বুলি খক এটাকে মাছ দুজনীমান ধৰোঁ দেই নিচাদৰ গৈছে মই কৈছোঁ নেলাই নেলাই সূতা নিকাই হ'ব বোলো নাই আহি কেতিয়া নামিলেহি খবৰে নাই পুখুৰীত বৰ ভাল কথা এওঁ পঢ়ি শুনি ঘৰতে বহি আছে বেচাটো কাম বন নাই ঘৰৰ খেতি বাতিকে কৰি আছে ইফালে আমাৰ উৎপল ছাৰো আছে উৎপল ছাৰ উৎপল ছাৰ মই ফুৰিব আহিলোঁ ভণ্টিহঁতৰ ঘৰত হয় হয় খুব ধুনীয়া জেগা মাছ মিলিছিলা নে ভাইটি এবাৰ দেউতা নাই দেউতা কেতিয়া আহিব বিহুত আহিব ন অঁ এই কেইটামান পালে হ'বই ভাইটি ইমানকৈ নালাগে হৈ যাব ঘৰত খাব লাগে নহয় কেতিয়াবা মাছৰ গুণটো পালে হ'ল এইখন পটিসুক গাঁও দেখাই দিছোঁ এইটো ৰাস্তা হৈ আহিলোঁ আমি এই আমাৰ উৎপল ছাৰ ৰখি আছে কঁকালৰ হাত দি পিনি খুব ফূৰ্তি লোৱা দেই এইটো এটা বৰ হাঁহি থাকে অলপমান কথাতে এফালেও দেখাই দিছোঁ ধুনীয়াকৈ এইবিলাক গাঁৱৰ পৰিৱেশবিলাক খুব ভাল লাগে আমি গাঁৱতে ডাঙৰ হোৱা মানুহ ওচৰতে বাগানখন আছে ধুনীয়াকৈ দেখাই দিছোঁ এফালে ডেলিভাৰী পায়গৈ এইটো ৰাস্তাই গ'লে এই বেলিটো পৰে আকৌ এইফালে আছিলে এফালে মানুহৰ ঘৰটো লাগিছে এইচোন হয় অঁ লাগিছে দেই এইফালে এইফালে হয় দিয়া এয়া এতিয়া ভাত খাব দিছে ভণ্টিয়ে ভাত ভাতৰ কাঁহী আগত লৈ ভাত খাম আৰু এতিয়া ভাত দিছে ভণীহঁতে টেঙা এই বৰটেঙা হেৰি গৰৈ মাছৰ লগত পিটিকা কৰিম বৰটেঙা এইবোৰ গৰৈ মাছ পিটিকা কৰিম খাম এতিয়া বাৰুকৈ